নমস্কাৰ নয়েন্দ্ৰ ভেদে সকলোকে স্বাগতম জনাইছো বন্ধুসকল অৰুন্ধতি গল্ড স্কীম জানে কিন্তু সেইখনৰ যিখন স্কীমৰ জৰিয়তে বিবাহিত যিখন নৱ বিবাহিত আছে সেই বিবাহিত দম্পতি সকলক এৰকাৰ ফালৰ পৰা এটা আৰ্থিক সাহায্য প্ৰদান কৰা হয় সেই আৰ্থিক সাহায্যটো প্ৰদান কৰিবৰ বাবে এতিয়া আবেদন প্ৰক্ৰিয়া চলি আছে আপোনালোকে যদি নৱ নৱ বিবাহিত দম্পতি হয় তেতিয়াহলে আপোনালোকে এতিয়াই আবেদন কৰিব লাগিব তেতিয়াহে কিন্তু আপোনালোকে এই আৰ্থিক সাহায্য লাভ কৰিবলৈ হয়

আৰু সকলোকে আমাৰ ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব চেষ্টা কৰিব যাতে সকলোৱে কথাখিনি জানিব পাৰে আৰু লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আহক আমি গোটেইখিনি কথা আপোনালোকক ভালদৰে বুজাই দিছোঁ আপোনালোকে চাই ল'ব আৰতি সাহায্য লাভ কৰিব নৱবিবাহিত দম্পতীয়ে নৱবিবাহিত দম্পতি বুলি ইয়াত উল্লেখ কৰিছে কিন্তু আপোনালোকে যে আজিকালিৰ ভিতৰতে যেন বিয়া পতা হ'ব লাগিব তেনেকুৱা কোনো কথা নাই আপোনালোকৰ গোটেইখিনি জানিব পাৰিব ভিডিঅ'টো আপোনালোকে চাই ল'ব আপোনালোকে যদি কিবা জানিব লগা থাকে ভিডিঅ'টো চাই পেলাই আপোনালোকে আমাক আকৌ কমেণ্ট কৰি সুধিব পাৰিব এয়া চাওক ইয়াতে ধুনীয়াকৈ উল্লেখ কৰিছে দুহেজাৰ ঊনৈছ এপ্ৰিলৰ পৰা মাৰ্চৰ দুহেজাৰ একৈছৰ ভিতৰত বিবাহ সম্পন্ন হোৱা দম্পতীয়া আবেদন কৰিব পাৰিব আপোনালোকে দুহেজাৰ একৈছ চন বা দুহেজাৰ বিছ চনত বিয়া পাতিলে যে আবেদন কৰিব পাৰিব তেনেকুৱা নহয় দুহেজাৰ ঊনৈছ চনৰ পৰা আপোনালোকে যদি দুহেজাৰ একৈছ চনৰ মাৰ্চলৈকে আপোনালোকে বিবাহত বহিছে তেতিয়াহ'লে আপোনালোকে আবেদন কৰিব পাৰিব দুহেজাৰ ঊনৈছ চনৰ এপ্ৰিল মাহৰ পৰা ধৰিছে আৰু দুহেজাৰ একৈছ চনৰ মাৰ্চ মাহলৈকে এইটো ধৰা হৈছে এইখিনিৰ ভিতৰত যদি আপোনালোকে মেৰেজ কৰিছে তেতিয়াহ'লে আপোনালোকে এই টকা লাভ কৰিব বা এই আবেদন কৰিব পাৰিব মাহিলী উপাৰ্জন পাঁচ লাখতকৈ কম হ'ব লাগিব আপোনালোকৰ ইনকাম চাৰ্টিফিকেটখন প্ৰয়োজন হ'ব আৰু ইনকাম চাৰ্টিফিকেটখন আপোনালোকে পাঁচ লাখতকৈ কম হ'ব লাগিব ইনকামটো তেতিয়াহে কিন্তু আপোনালোকে আবেদন কৰিব পাৰিব আপোনালোকে তেতিয়াহে এই টকাটো লাভ কৰিবলৈ সক্ষম হ'ব আপোনালোকে আবেদন কৰিব পাৰিব বেছি হ'লেও আবেদন কৰি দিব পাৰিব কিন্তু আপোনালোকে কিন্তু ইয়াৰ যিটো আৰ্থিক সাহায্য প্ৰদান কৰিব এইটো লাভ কৰিবলৈ সক্ষম নহ'ব পাঁচ লাখতকৈ ওপৰত হ'লে পাঁচ লাখৰ তলখিনিহে এই ইয়াৰ বাবে যোগ্য হিচাপে চৰকাৰৰ ফালৰ পৰা ধৰা হ'ব আবেদনৰ অন্তিম তাৰিখ তিনি ডিচেম্বৰ আপোনালোকে তিনি ডিচেম্বৰ ভিতৰতে কিন্তু ইয়াৰ বাবে এপ্লাই কৰিব লাগিব তাৰপিছত নোৱাৰিব বন্ধ কৰি দিয়া হ'ব তিনি ডিচেম্বৰৰ ভিতৰত আপোনালোকে আবেদন কৰিব লাগিব আপোনালোকে আবেদন কৰিবলৈ হ'লে কেনেধৰণে কৰিব লাগিব অনলাইনযোগে নহয় বন্ধুসকল আপোনালোকে অফলাইনযোগে কৰিব লাগিব ক'ত কৰিব লাগিব ক'লৈ যাব লাগিব সেইখিনিও আপোনালোকক দেখাই দিম ধুনীয়াকৈ এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে অনলাইনযোগে এই স্কীমটো আপোনালোকে আবেদন কৰিব নোৱাৰিব আৰু ইয়াৰ বাবে কোনখিনি দম্পযোগ্য হ'ব সেইখিনিও আপোনালোকক ধুনীয়াকৈ Okay. কোৱা হ'ব আপোনালোকে আবেদনৰ বাবে অফিচ অফ দ্য ডাইৰেক্টৰ ৱেলফেয়াৰ অৱ চিডুল কাষ্ট আছাম আপোনালোকে ইয়াতে যোগাযোগ কৰিব লাগিব এই অফিচটোতে আপোনালোকে সেই অফিচটোৰ জৰিয়তে আবেদন কৰিব লাগিব তেতিয়াহে কিন্তু আপোনালোকে সেই আৰ্থিক সাহায্য লাভ কৰিব সক্ষম হ'ব এই অফিচটো ক'ত আছে আপোনালোকক দেখাই দিছোঁ এই অফিচটোৰ এড্ৰেছটো হৈছে ব্লক টু ছেকেণ্ড ফ্ল'ৰ হাউচ ফিট কমপ্লেক্স গুৱাহাটী ছিক্স এতিয়া ইম্পৰ্টেণ্ট কথাটো হৈছে দম্পতি এগৰাকী এছ চি আৰু আনগৰাকী জেনেৰেল ক্ৰাষ্টৰ হ'ব লাগিব দম্পতীহাল পুৰুষগৰাকী এছ চি বা মহিলাগৰাকী এছ চি আৰু পুৰুষগৰাকী জেনেৰেল হ'ব লাগিব নতুবা মহিলাগৰাকী জেনেৰেল পুৰুষগৰাকী এছ চি হ'ব লাগিব তেওঁলোকৰ মাজত কাজটো বেলেগ বেলেগ হ'ব লাগিব তেতিয়াহে কিন্তু এই আঁচনিৰ জৰিয়তে তেওঁলোকে টকা লাভ কৰিবলৈ সক্ষম হ'ব আপোনালোকে গম পাইছে আৰু এই আঁচনিখনৰ নামটো কি এই আঁচনিখন কি হৈছে কি বন্ধুগল চৰকাৰৰ ফালৰ পৰা ধুনীয়াকৈ ইয়াৰ সম্পৰ্কত এখন ন'টিছ দিছে মাই গভ আছামৰ জৰিয়তে প্ৰকাশ পাইছে আমি আপোনালোকক দেখাই দিছোঁ চাই লওক এইখন চাওক আপোনালোকে জনতা চৰকাৰ মাই গভ অসম চৰকাৰৰ ফালৰ পৰা এইখন প্ৰকাশ কৰিছে অসম বৰ্ণ বিবাহ বিত্তীয় অনুদান আঁচনি দুহেজাৰ একৈছ বাইছ আপোনালোকে গম পালে অসম বৰ্ণ বিবাহ সম্পন্ন হোৱা দম্পতীৰ পৰা আবেদন আহ্বান যিসকল এগৰাকী এছ চি আৰু এগৰাকী জেনেৰেল কাষ্টৰ মাজত বিবাহ সম্পন্ন হৈছে তেনে বিবাহিত দম্পতীসকলক আবেদনৰ বাবে আহ্বান জনাইছে তেওঁলোকে তিনি ডিচেম্বৰ আগৰত আবেদন কৰিবলৈ গৈছে তেওঁলোকক এটা আৰ্থিক সাহায্য প্ৰদান কৰিব কিন্তু কিমানকৈ দিব সেইটো কথা ইয়াতে কিন্তু উল্লেখ কৰা নাই আজি আমাৰ ভিডিঅ'টো ইমানেই আছিলে আপোনালোকে আবেদনৰ বাবে আপোনালোকে ইয়াতে উল্লেখ কৰিছে সবিশেষ তথ্যৰ বাবে যোগাযোগ কৰক সঞ্চালকৰ কাৰ্যালয় অনুসূচিত জাতি কল্যাণ অসম ব্লক টু দ্বিতীয় মহলা হাউচ ফেট কমপ্লেক্স গুৱাহাটী ছিক্স আপোনালোকে সেই এড্ৰেছতে গৈ পেলাই যোগাযোগ কৰিব পাৰে তাতে আপোনালোকে ফৰ্ম চৰ্ম ফিল আপ কৰি আপুনি দিলেই আপোনালোকে এই আৰ্থিক সাহায্য লাভ কৰিব আজি আমাৰ ভিডিঅ'টো ইমান আছিলে থেংক ইউ